মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত ক্লাছ টেনৰ ছায়েন্সৰ লেছন নাম্বাৰ টেনৰ অনুশীলনীৰ কুৱেশ্যন নাম্বাৰ ফৰ্টিনৰ পৰা সমাধান কৰি দিবলৈ চেষ্টা কৰিম। ইয়াৰ আগত কুৱেশ্যন নাম্বাৰ থাৰ্টিনলৈকে দুটা ভিডিঅ' আপলোড কৰিছোঁ, যদিহে চোৱা নাই ডেছক্ৰিপশ্যনত লিংকবিলাক দি থোৱা আছে, তাত ক্লিক কৰি তোমালোকে চাই ল'বা। চৈধ্য নম্বৰ প্ৰশ্নটো দিছে, 30 চেণ্টিমিটাৰ ভাজব্যাসাৰ্ধৰ উত্তল দাপোন এখনৰ সন্মুখত 20 চেণ্টিমিটাৰ দূৰত্বত 5 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ বস্তু এটা ৰখা হ'ল। আমাক কি কৈছে, প্ৰতিবিম্বৰ অৱস্থান, ইয়াৰ প্ৰকৃতি আৰু আকাৰটো আমাক নিৰ্ণয় কৰিবলৈ কৈছে। চৈধ্য নম্বৰ কুৱেশ্যনটো সমাধান কৰিম। চৈধ্য নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে, আমাক 30 চেণ্টিমিটাৰ ভাঁজ দেখা ধৰ উত্তল দাপোন এখনৰ সন্মুখত 20 চেণ্টিমিটাৰ দূৰত্বত মানে হেৰি ৰখা হৈছে, আমাক লক্ষ্য বস্তু এটা ৰখা হৈছে আৰু 5 চেমি দৈৰ্ঘ্য হ'ব লক্ষ্য বস্তুটো। আৰু কি ওলাব দিছে, আমাক প্ৰতিবিম্বৰ অৱস্থান ল'ব দিছে, ইয়াৰ প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰিব দিছে। আমি এতিয়া আমাক কি দিছে, আমি লিখি ললো এনেকে, গিভেন ডেট উত্তল দাপোনৰ ভাজব্যাসাৰ্ধ কিমান দিয়া আছে, উত্তল দাপোনৰ ভাজব্যাসাৰ্ধ আৰ কিমান দিয়া আছে, 30 চেণ্টিমিটাৰ। ইয়াতে চিটো ভালকে উঠা নাই, তোমালোকে দি ল'বা, 30 চেণ্টিমিটাৰ দিয়া আছে। এতেকে ফ'কাছ হ'ব আমাৰ 30/2 হ'ব, মানে R/2 হয় ফ'কাছটো, আমাৰ F=2 সেইটো সূত্ৰৰ পৰা আহিছে। আৰু উত্তল দাপোনৰ ক্ষেত্ৰত ফ'কাছ সদায় পজিটিভ হয়, মানে ধনাত্মক হয়, সেইকাৰণে আমাৰ 15 চেণ্টিমিটাৰ হৈছে। আৰু লক্ষ্য বস্তু দূৰত্ব মানে 20 চেণ্টিমিটাৰ দিয়া আছে, আমাৰ ৰাখিছে বস্তুটো আমাৰ, সেয়ে আমাৰ লক্ষ্য বস্তু দূৰত্ব U=2 -20 চেণ্টিমিটাৰ। আৰু লক্ষ্য বস্তুৰ উচ্চতা মানে 5 চেণ্টিমিটাৰ বস্তুটো দিয়া আছে, আমাৰ উচ্চতা কিমান হ'ব, আমাৰ লক্ষ্য বস্তুৰ 5 চেণ্টিমিটাৰ হ'ব। আৰু আমি জানো যে গোলাকাৰ দাপোনৰ সূত্ৰ অনুসৰি 1/F = 1/V + 1/U। আমি এতিয়া এই এফৰ ভেলু, তাৰপিছত আমাৰ লক্ষ্য ইউৰ ভেলু মানে লক্ষ্য বস্তুৰ ভেলু, আৰু এই দুটা পুট কৰি দিলিয়া, মানে মান দুটা বহাই দিলিয়া, বহাই দি প্ৰথমতে 1/15 লিখিলোঁ, ইকুৱেল ভি মান দিয়া নাই আমাক, প্ৰতিবিম্বৰ দূৰত্ব দিয়া নাই আমাক, সেইকাৰণে আমি ভিটো তেনেকেই ৰাখিলোঁ। আৰু প্লাছ মাইনাছ প্লাছ দি কেনে 1/-20 লিখিলোঁ আমি। এতিয়া লিখোঁতে 1/15 = 1/V, প্লাছে মাইনাছে মাইনাছ হ'ব, মাইনাছ হ'লে 1/20 হ'ল। আমি এতিয়া ৰাইট ছাইডৰ পৰা এই -1/20টো লেফ্ট ছাইডলৈ আনিম, লেফ্ট ছাইডলৈ আনিলে এইটো নিগেটিভ চিন আছে, সেয়েহে পজিটিভ হৈ যাব। এইখিনি এলে ঠিকে আছে, এইটো আমাৰ 1/V হিচাপতে থাকিব, এইটো আমাৰ 1/V হিচাপত থাকিব। এতিয়া আমি দেখিলোঁ যে 15 আৰু 20 LCM মানে লহাগু ল'ম, আমি লহাগু কিমান হ'ব, আমাৰ 60 হ'ব। 60 হ'লে এতিয়া 15ৰ লগত 4 পূৰণ কৰিলে আমাৰ 60 হয়, সেইকাৰণে 4 দিলোঁ, আৰু 20ৰ লগত 3 পূৰণ কৰিলে আমাৰ 60 হয়, সেইকাৰণে 3 দিলোঁ, 4+3 লিখিলোঁ। এতিয়া লিখোঁতে কিমান হয়, 4+3 7 হয়, আমাৰ 7/60 লিখিলোঁ, আৰু ইফালে আমাৰ 1/V লিখিলোঁ। আমাক কি ওলাব দিছে, ভিৰ মান ওলাব দিছে, সেয়ে আমি ভিটো উল্টি যাব, মানে ভিটো ওপৰত যাব, 1টো তলত আহিব, ঠিক তেনেদৰে ইফালে যাব, নহ'লে 60টো ওপৰত যাব, 7টো তলত আহি যাব। আৰু আমি যেতিয়া আমি 60ক 7ৰে হৰণ কৰিম, তেতিয়া আমি এইটো মান পাম, 8.5714 পাম। আমি এইটো V=টো আমি কি লিখিছোঁ, ইয়াত এনেকৈ লিখিছোঁ, আমি 8.6 লিখিছোঁ, ইয়াতে প্ৰতিবিম্ব 8.6 চেণ্টিমিটাৰ দূৰত্বত গঠন হ'ব। আৰু তোমালোকে এটা কথা জানানে, উত্তল দাপোনে সদায় অসত আৰু ক্ষীয় প্ৰতিবিম্ব গঠন কৰে, সেয়ে প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব, আমাৰ প্ৰতিবিম্বৰ প্ৰকৃতি অসত ক্ষীয় হ'ব, তোমালোকে মনত ৰাখিবা। এতেকে আমি পালো কি পালো, প্ৰতিবিম্বৰ প্ৰকৃতি অসত আৰু ক্ষয়, আমাক কি কৈছে, এতিয়া আকাৰ লাগিব, আকাৰ লাগিলে কি উলিয়াম, আমি বিবৰ্ধন উলিয়াম। বিবৰ্ধনৰ সূত্ৰটো তোমালোকে জনাই, আমি বিবৰ্ধনক এম বুলি কওঁ, এই বিবৰ্ধন কি আছিল আমাৰ, বিবৰ্ধন M = -V/U, মানে লক্ষ্য প্ৰতিবিম্বৰ দূৰত্ব আৰু লক্ষ্য বস্তুৰ দূৰত্বৰ অনুপাত আছিল, মানে V/-V/U আছিল, থাকিলে এতিয়া আমি ভিৰ মানটো পাতিম, ভিৰ মানটো আমি তোমালোকে মন কৰা, তোমালোকে মন কৰা যে আমি ভিৰ মান কিমান 6 পাতিব পাৰোঁ, আমাক কি লাগে, ভিৰ মান লাগে, মানে প্ৰতিবিম্বৰ দূৰত্ব লাগে, আমাক প্ৰতিবিম্বৰ মানে দূৰত্ব লাগে। এতিয়া দূৰত্ব লাগিলে আমি এইটো মান পাতিব পাৰিলোঁ হয়, V = 8.6 পাতিব পাৰিলোঁ হয়, কিন্তু আমি মানে আমাক কেলকুলেশ্যন কৰাৰ সুবিধা হয়, V = আমি এইটো পাতিম, 60/7 পাতিম। ঠিক তেনেদৰে মই ইয়াতে V = 60/7 আৰু ইউৰ মান দিয়া আছে আমাক
20 माइनस 20 হব আমাৰ এতিয়া আমাৰ কি কৰিম এই মাইনাস এইখিনি ঠিকে ৰাখিলো আমি মাইনাসে মাইনাসে প্লাস হৈ গ'ল আমি এটা প্ৰতিক্ৰমণ নিয়ম অনুসৰি এইটো এনেকৈ ৰাখিলো 60 বাই 7 আৰু 22 ওপৰত আছে এটা প্ৰতিক্ৰমণ নিয়মৰ 1 বাই 20 হৈ যাব এতিয়া কাটাকাটি কৰিলো দুইটা 20 এর সাথে কাটিলে 3 বাদ যায় এটাকে কি হ'ব মাইনাস মাইনাস ভি বাই ইউ ইকুয়াল টু 7 বাই 3 এগেইন আমি আৰু এটা আমাৰ আমি এনেকৈ অভাৰ বিবৰ্তন এম ইকুয়াল টু মাইনাস ভি বাই ইউ ইকুয়াল এইচ ড্যাশ বাই এইচ মানে প্ৰতিবিম্বৰ উচ্চতাৰ আৰু লক্ষ্যবস্তুৰ উচ্চতাৰ অনুপাত সমান হয় এইটোৰ সমান এইটো এইটোৰ সমান হয় মানে এতিয়া আমি ভি বাই ইউ মানে কি লিখিব পাৰোঁ এইটো মান লিখিব পাৰোঁ ইয়াতে পাতি দিলোঁ আমি আৰু আমাক কি দিয়া আছে প্ৰতিবিম্ব লক্ষ্যবস্তুৰ প্ৰতিবিম্বৰ আমি কি ওলাব লাগে প্ৰতিবিম্বৰ উচ্চতা ওলাব লাগে আমি প্ৰতিবিম্বৰ উচ্চতাক আমি কি দিছোঁ এইচ ড্যাশ দিছোঁ ইয়াতে এইচ ড্যাশ লিখিছোঁ আৰু এইচ মানে কি আমাৰ লক্ষ্যবস্তুৰ উচ্চতা কিমান দিয়া আছে আমাক 5 চেণ্টিমিটাৰ দিয়া আছে সেই 5 পাতিলোঁ এতিয়া আমি বজ্ৰপূৰণ কৰিম এই দুটা বজ্ৰপূৰণ হ'ব বজ্ৰপূৰণ হ'ল প্ৰথমতে এই দুটা কৰিছোঁ 7 এইচ ড্যাশ হ'ল মানে এই ইকুৱেল 3 ইনটু 5 হ'ল এতিয়া এইচ ড্যাশ ইকুৱেল টু 3 ইনটু 5 বাই 7 হ'ল 15 বাই 7 এইটো আল্টিমেটলি কি হয় 2.14 হয় এইটো আমি 2.2 পাতিব পাৰোঁ এতিয়া প্ৰতিবিম্বৰ উচ্চতা এইচ ড্যাশ ইকুৱেল কি হ'ব 2.2 cm আৰু সংকুচিত মানে সৰু হ'ব এইটোৱে নিৰ্ণয় উত্তৰ এইবাৰ আমি 15 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম তোমালোকে চাবা 15 নম্বৰ অংকটোত কি দিয়া আছে 18 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল দাপোণ এখনৰ সন্মুখত 27 চেণ্টিমিটাৰ দূৰত্বত 7 চেণ্টিমিটাৰ আকাৰৰ বস্তু এটা ৰখা হৈছে দাপোণখনৰ পৰা কিমান দূৰত্বত পৰ্দা এখন ৰাখিলে তাত স্পষ্টকৈ গঠন হোৱা প্ৰতিবিম্ব এটা পোৱা যাব প্ৰতিবিম্বৰ আকাৰ প্ৰতিবিম্বৰ প্ৰকৃতি নিৰ্ণয় কৰা আমাক কি কৈছে মানে অৱতল দাপোণৰ সন্মুখত 18 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্য 18 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ বস্তু মানে অৰ্থ ফ'কাছ দৈৰ্ঘ্যৰ এটা বস্তু 27 চেণ্টিমিটাৰত ৰাখিছে তাৰ উচ্চতা 7 চেণ্টিমিটাৰ মানে তোমালোকে জানানে সপ্ৰতিবিম্ব সদায় পৰ্দাত পেলাব পাৰি মানে অৱতল দাপোণৰ প্ৰতিবিম্ববোৰ আমি সদায় পৰ্দাত পেলাব পাৰি মানে যিবিলাক প্ৰতিবিম্ব ওলোটা আৰু সদ হয় সেইবিলাক আমি পৰ্দাত পেলাব পাৰি ইয়াতে সুধিছে মানে 27 চেণ্টিমিটাৰ দূৰত্বত যদি আমি বস্তুটো ৰাখোঁ ক'ত কোনখিনি ঠাইত পৰ্দাখন ক'ত ৰাখিলে আমাৰ প্ৰতিবিম্ব গঠন হ'ব পৰ্দাখনত মানে আমাক আল্টিমেটলি কি সুধিছে প্ৰতিবিম্বৰ দূৰত্ব সুধিছে মানে প্ৰতিবিম্বৰ দূৰত্ব সুধিছে আমাক আমি যেনেকৈ লক্ষ্যবস্তু দূৰত্ব দিয়া আছে আমাক 27 চেণ্টিমিটাৰ অৱতল দাপোণৰ ক্ষেত্ৰত ফ'কাছ দৈৰ্ঘ্য সদায় নিগেটিভত আহে সেইকাৰণে 18 চেণ্টিমিটাৰ লক্ষ্যবস্তুৰ দূৰত্ব ইউ একেদৰে নিগেটিভত আহে 27 চেণ্টিমিটাৰ লক্ষ্যবস্তুৰ উচ্চতা 7 চেণ্টিমিটাৰ এইটো নিগেটিভত নাই উচ্চতা থিয় হয় সেইকাৰণে ফাৰ্ষ্ট চুকত নাথাকিলেও এইটো মানে সেই হয় ফাৰ্ষ্ট চুকত থাকে যে সেইকাৰণে এইটো মানে 7 চেণ্টিমিটাৰটো পজিটিভ হয় লক্ষ্যবস্তুৰ উচ্চতাটো এতিয়া আমি কি কৈছে আমি জানো যে গোলাকাৰ দাপোণৰ সূত্ৰ অনুসৰি 1/f = 1/v + 1/u এতিয়া আমি কি কৰিম এফৰ জেগাত আমি 18 চেণ্টিমিটাৰ ভি ইউৰ জেগাত আমি 27 চেণ্টিমিটাৰটো আমি পাতিলোঁ মানে মাইনাছ মাইনাছ 18 মানে মাইনাছ আছে কাৰণে মাইনাছ দিলে মাইনাছ 1/18 = 1/v মান আমাক দিয়া নাই মানে পৰ্দাখন ক'ত ৰাখিলে সুধিছেতো ভি মানটো আমাক দিয়া নাই ভি মানটো আমি এনেকৈ ৰাখিলোঁ প্লাছ মাইনাছ মানে প্লাছ দি কেনে 1/-27 ব্ৰেকেট দিছোঁ এইটো তাৰমানে তোমালোকে চাই লওঁ এতিয়া কি কৰিম আমি 1/-1/18 = 1/v - + 1/20 সেইকাৰণে -1/27 আমাক ভি মান লাগে সেইকাৰণে এইটো ৰাইটৰ পৰা আমি লেফ্টলৈ আনিম আৰু চিনটো আমাৰ নিগেটিভত হৈ যায় পজিটিভ হৈ যাব যোগ হৈ যাব এতিয়া এলচিয়াম লয় এই দুটা এলচিয়াম কিমান হ'ব 18 আৰু 27 54 হয় এতিয়া 18ক 3ৰে পূৰণ কৰিলে তলে ওপৰে 54 হয় সেইকাৰণে 3 দিছোঁ -3 হ'ব আৰু 27 লগত 2 পূৰণ কৰিলে হয় তলে ওপৰে 2 পূৰণ কৰিব সেই +2 দিছোঁ এতিয়া কে -3 + 2 হ'লে -1 হয় এইটো -2 ইয়াতে দিছোঁ 1/54 লিখিছোঁ -2 একে কথা 1/v আমাক কি সুধিছে ভি মান সুধিছে এইটো ওলোটাই দিলে হ'ল ভি ইকুৱেল টু -54 এইটো হ'লে এতিয়া অৰ্থাৎ প্ৰতিবিম্বৰ দূৰত্ব কিমান হ'ব আমাৰ ভি ব্ৰেকেটত ভি ইকুৱেল -54 চেণ্টিমিটাৰ অৰ্থাৎ দাপোণখনৰ পৰা দাপোণখনৰ সন্মুখত মানে আৰু ফ্ৰণ্টত 54 চেণ্টিমিটাৰ দূৰত্বত যদি আমি পৰ্দাখন ৰাখোঁ আৰু তেতিয়াহ'লে স্পষ্ট প্ৰতিবিম্ব দেখা পোৱা যাব বেলেগ জেগাত নহ'ব অনলি 54 চেণ্টিমিটাৰ
54 য'ত হয় আৰু মানে পৰ্দাখন তাতে ৰাখিব লাগিব, তেতিয়া আমি স্পষ্ট প্ৰতিবিম্ব দেখা পাম। আমাক এতিয়া কি সুধিছে, আকাৰ সুধিছে, আকাৰ সুধিছে আমাক। ইয়াতে আকাৰ আমি ওলাব বিবৰ্ধন লাগিব, বিবৰ্ধনৰ সূত্ৰটো তোমালোকে জানাই, এম ইকুৱেল টু মাইনাছ ইউ মাইনাছ ভি বাই ইউ ইকুৱেল এইচ ডেচ বাই এইচ, মানে প্ৰতিবিম্বৰ উচ্চতা আৰু লক্ষ্যবস্তুৰ উচ্চতাৰ অনুপাত বুজায় এইটোৱে। আমি বেলেগ বেলেগকৈ কৰিব পাৰোঁ, মই এতিয়া একেলগে কৰিলোঁ। এতেকে ভি বাই ইউৰ ভেলুখিনি পাতি দিলোঁ, মাইনাছ হ'ব, মাইনাছ 27 পাতিলোঁ এইটোত, আৰু 54 এইটো ভিৰ পৰা আহিছে, এইটো লক্ষ্য প্ৰতিবিম্বৰ দূৰত্বৰ পৰা আহিছে, মাইনাছে মাইনাছে প্লাছ হৈ যাব, আৰু এইটো মাইনাছ আমাৰ আছে অলৰেডি, থাকিলে আমাৰ এইটো ইয়াতে মাইনাছ এটা আহি যাব, ইয়াতে মাইনাছ এক হৈ গ'ল, হৈ যোৱাৰ লগে লগে এতিয়া বজ্ৰবল 7 × 14 হৈ যাব, ইয়াতেও মানে ইয়াতে মাইনাছ চিন এটা আহি যাব, মানে ওলোটা হ'বতো প্ৰতিবিম্বটো, সেইকাৰণে এইচৰ মানটো মাইনাছত আহি যাব। গতিকে প্ৰতিবিম্বৰ উচ্চতা কিমান আমি লিখিছোঁ, এনে 14 চেণ্টিমিটাৰ হ'ব, মাইনাছটো মই লিখা নাই আৰু ইয়াতে, ইয়াতে দিছোঁ যিহেতু, তোমালোকে এইটো মনত ৰাখিবা, দিলেও দিব পাৰা মাইনাছটো, দিব পাৰা তোমালোকে, কথা নাই এইটো মাইনাছটোৰ লগত। প্ৰতিবিম্বৰ উচ্চতা কিমান হ'ব, 14 চেণ্টিমিটাৰ, মানে ওলোটা হ'ব। এতিয়া প্ৰতিবিম্ব বিবৰ্ধিত হ'ব, তোমালোকে চোৱা 7 চেণ্টিমিটাৰ হৈছে লক্ষ্যবস্তুৰ উচ্চতা, দুগুণ হৈ গ'ল, সেইকাৰণে ডাঙৰ হৈছে প্ৰতিবিম্ব, আৰু সদ হ'ব আৰু ওলোটা হ'ব, মাইনাছত পালোঁ যিহেতু আমাৰ, মই মাইনাছটো দিয়াই দিছোঁ, তোমালোকে দি ল'বা, কথা নাই। এতিয়া সদ আৰু ওলোটা পালোঁ, এইটোৱে আমাৰ এনচাৰ, তোমালোকে চাই লোৱা ভালকৈ। আমি এতিয়া 16 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম। 16 নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে, -2.0 ডায়াপ্টাৰ ক্ষমতাৰ লেন্স এখনৰ ফ'কাছ দৈৰ্ঘ্য কিমান, আৰু লেন্সখনৰ প্ৰকৃতি কেনেকুৱা, মানে কি লেন্স সুধিছে। আমাক কি দিয়া আছে, ক্ষমতা দিয়া আছে লেন্সৰ, কিহত দিয়া আছে, নিগেটিভত দিয়া আছে। তোমালোকে মন কৰিবা যে যদি লেন্সৰ ক্ষমতা নিগেটিভত থাকে, পি ইকুৱেল টু নিগেটিভ থাকে, তেতিয়া সেই লেন্সখন অবতল, মানে সেই লেন্সখন অবতল লেন্স হয়, লেন্সখন মানে অবতল হয়, সদায় মনত থাকিব। আৰু যদি পি পজিটিভত থাকে তেতিয়া উত্তল লেন্স হয়, এইটো কথা মনত ৰাখিব তোমালোকে। এতিয়া আমাক কি দিয়া আছে, গিভেন ডেট লেন্সৰ ক্ষমতা আমি কি বুলি কওঁ, পি ইকুৱেল টু কিমান দিয়া আছে, -2.0 ডায়াপ্টাৰ, ডি মানে ডায়াপ্টাৰ হৈ আছে এতিয়া, আৰু আমাক কি কৰিবলৈ দিছে, আমাক মানে ফ'কাছ দৈৰ্ঘ্যটো ওলাব দিছে, ফ'কাছ কিমান আছে আমাক ওলাব দিছে এতিয়া। এতিয়া আমি কি কৰিম, উই ন' ডেট, মানে আমি জানো যে লেন্সৰ ক্ষমতা পি ইকুৱেল টু 1/f হয়। এতিয়া আমি এফৰ ভেলু নাজানো, আমি পিৰ ভেলুটোতো জানো, আমি এইটো আমি জিৰ'টো পাতা নাই, আৰু মই এইটো দশমিকৰ ভিতৰত থকা 2 লিখিলোঁ, আৰু 1/f লাগে, এই দুটা পূৰণ কৰিলোঁ, বজ্ৰ পূৰণ কৰিলোঁ, ইকুৱেল টু কি হ'ল, পূৰণ হ'লে -2i/f=1, এতিয়া এফ ইকুৱেল টু 1/2 আৰু মাইনাছ চিনটো আহিব, আহি গ'ল, এতিয়া হাফটো আমি এনেকৈ লিখিব পাৰোঁ, এফ ইকুৱেল টু -0.50 লিখিব পাৰোঁ, অৰ্থাৎ ফ'কাছ দৈৰ্ঘ্য হ'ব -0.50 মিটাৰ। অৰ্থাৎ যিহেতু ইয়াতে আমি এটা কথা মন কৰোঁ, এফটো আমাৰ নিগেটিভত আছে, এফটো ঋণাত্মক আছে, সেয়ে লেন্সখন কি হ'ব আমাৰ, সেয়ে অৱতল লেন্স হ'ব, আৰু লেন্সখনৰ প্ৰকৃতি অৱতল লেন্স হ'ব, এইটো প্ৰশ্নত প্ৰকৃতি বুলি আছে, লিখি ল'বা তোমালোকে, প্ৰকৃতি বুলি অৱতল লেন্স হ'ব, মই দি দিছোঁ। সত্ৰ নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম, তোমালোকে চাবা 17 নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে, ডাক্তৰে এজনে বিধান দিয়া সংশোধনীমূলক লেন্সৰ ক্ষমতা +1.5 ডায়াপ্টাৰ, লেন্সখনৰ ফ'কাছ দৈৰ্ঘ্য নিৰ্ণয় কৰা, এই লেন্সখন অভিহাৰী নে অপহাৰী আমাক উলিয়াব দিছে। কি কৈছে, ডাক্তৰ এজনে বিধান দিয়া সংশোধনীমূলক লেন্সৰ ক্ষমতা, আমি এতিয়া দিয়া আছে আমাক লেন্সৰ ক্ষমতা কিমান দিয়া আছে, পি ইকুৱেল +1.5, আমাক কি ওলাব দিছে, ফ'কাছ দৈৰ্ঘ্য দিয়া নাই, মই প্ৰশ্ন সুধি দিছোঁ। আমি লেন্সৰ ক্ষমতা সূত্ৰটো পাইছিলে, পি ইকুৱেল টু 1/f, এই সূত্ৰটো মনত ৰাখিব তোমালোকে। এতিয়া মই এই সূত্ৰটো লিখিলোঁ, তাৰপিছত পি ইমানটো এইটো দিয়া আছে, এইটো পাতিলোঁ, মই পজিটিভ চিনটো দিয়া নাই আৰু, মানে বুজায়ে আৰু, এইটো দিলে পজিটিভ বুজায়, এইটো দিয়া নাই এতিয়া, তোমালোকে কোনোবাই ইচ্ছা কৰিলে দি ল'ব পৰা, এইটো কথা নাই। এই দুটা এতিয়া কি কৈছোঁ, এই দুটা পূৰণ কৰিছোঁ, মানে এই দুটা পূৰণ হৈ আছে, মানে তোমালোকে এই লাইনটো মই এনেকৈ লিখি দিছোঁ অকণমান।
दस पूरण कर दस पूरण कर लगे दस बैसे और ऊपर तो पंद्रह एफ इक्ल तो हरण कर दस फिफ्टीन सिक्स सिक्स पाओ कि सिक्स सेवेन लिखी सिक्स सिक्स ऊपर तो एफ इक्ल तो सिक्स सेवेन फकास दैर्घ्य आम एक ना मैं पजिटिव थके दीस पजिटिव प्लस जीरो पॉइंट सिक्स सेवेन मिटार हम इतने लेंस कि हम तुम लोग मन कर मैं आगर क्वेश्चन तो कह दी जो जो लेंस जो क्षमता तुम लोग पजिटिव पा तेन्स उत्तल हम उत्तल उत्तल लेंस है उत्तल लेंस कि उत्तल लेंस आम यू आलोक बिंदु आलोक आलोक केन्द्र इसीम रश्मि एट बिंदु अभिसारी कर मैं लगे एट बिंदु लगे ये एप बुली क्या अभिसारी कर मैं यह लेंसक उत्तर लेंस अभिहारी लेंस भी क्या सैकने मैं कि दी लेंस अभिहारी अर्थात उत्तर लेंस ब्रेकेट दी तुम लोग मन कर लबा अभिहारी मैं एट बिंदु लग लगा मैं एट बिंदु केन्द्रीभूत हुआ